আমি যেতিয়া ইউটি আইআইএসএল সাইটত এটা পান কার্ড কৰিবলৈ যাওঁ পিএসএ লগইন কৰি তেতিয়া পান কার্ডৰ কাৰণে আমি ফটো সিগনেচাৰ আপলোড কৰিব লগা হয় আৰু হেতু ৰিসাইজ নকৰা লোকে হেতু আপলোড নহয় তাৰ এটা ৰিজলুচন থাকে ফটো আৰু সাইনৰ সেই ফটো আৰু সাইনৰ ৰিজলুচনটো আমি কি দৰে ৰিসাইজ কৰিম তাৰ ওপৰত মই ভিডিঅটো বনাইছোঁ গতিকে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্রাইব কৰিবা আৰু কাষত থকা ঘণ্টাটো বজাই দিবা থ্যাংক ইউ। আপোনালোকে দেখিছে এখন মোৰ কম্পিউটাৰ স্ক্ৰীন, ইয়াত মই অল এপছত গৈ এডব ফটোশ্বপটো অ'পেন কৰি ল'ম। এডব ফটোশ্বপ 7.0 আৰু আমি ফাইলত গৈ অ'পেনত ক্লিক কৰি আমি সেই নিৰ্দিষ্ট ফল্ডাৰটোত থকা নিৰ্দিষ্ট ফটোখন ওলাই ল'ম যিখন ফটো আমি পান কাৰ্ডত আপলোড কৰিম। এতিয়া আমি ইমেজ সাইজত গৈ ৰিজলিউশ্যনটো 300 কৰি দিম আৰু হাইট এণ্ড ৱেইটটো আমি 213x213 কৰি দিম। আকৌ আমি ছেভেজত গৈ এই ফটোখন ছেভ কৰি ল'ম। আমি যেতিয়া ছেভ কৰিম তাৰ কোৱালিটিটো কমাই দিম তেতিয়া আমাৰ 1 MB চাইজটো মেইনটেইন হৈ থাকে কাৰণ এটা চাইজত ফটোখন আপলোড হয়। আকৌ আমি সেই তেনেদৰে আমি ছিগনেচাৰটো ৰিচাইজ কৰিম। ছিগনেচাৰটো ৰিচাইজ কৰিবলৈ আমি এডব ফটোশ্বপত যিটো ছিগনেচাৰ দিয়া হ'ব সেই ছিগনেচাৰটো আমি অ'পেন কৰি ল'ম। তাত আমি আকৌ ইমেজত ক্লিক কৰি ইমেজ চাইজত ক্লিক কৰিম আৰু ৰিজলিউশ্যনটো 72 জেগাত 600 কৰি দিম। আৰু আমি ওপৰত যিটো ৱেইট আৰু হাইট আছে সেইটো অকণমান ৱেইটটো 500 আৰু হাইটটো আমি 200 কৰি দিম। তেতিয়া আমাৰ কি হয় মানে সেইটো ৰিজলিউশ্যনটো 600 ৰাখিলেও হয় কিন্তু মানে কি হয় আপোনালোকৰ ডাইৰেক্ট 600 ৰাখিলে চাইজটো বহুত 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 বাঢ়ি যায় গতিকে আমি সেইটো অলপ 500 আৰু 200 কৰি দিম।